হেল্ল' নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছএম কেয়াৰ চাবলৈ। বন্ধু-বান্ধৱীসকল, মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ আপোনালোকৰ মোবাইল ফোনত গুগলৰ জিমেইল একাউণ্ট খুলিব পাৰিব। কোনো ধৰণৰ ফোন নম্বৰ ভেৰিফিকেশ্যন, OTP ভেৰিফিকেশ্যন নকৰাকৈ আপোনালোকে কেনেকৈ একদম সহজভাৱে আপোনালোকে এটা জিমেইল একাউণ্ট খুলিব পাৰিব। বন্ধু-বান্ধৱীসকল, মই ৰাহুল আপোনালোকক স্বাগতম জনাইছোঁ এছএম কেয়াৰ চাবলৈ। বন্ধু-বান্ধৱীসকল, বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকৰ জিমেইল একাউণ্ট খুলিবলৈ হ'লে প্ৰথমতে আপোনালোকে এটা এপ্লিকেশ্যন আপোনালোকৰ অপেন কৰিব লাগিব। সেই এপ্লিকেশ্যনটো হৈছে আপোনাৰ মোবাইল ফোনত থাকিবই, ডাউনলোড কৰিব নালাগে। ইয়াত যে জিমেইল বুলি আছে, এই এপটো আপোনালোকে চিম্পলি অপেন কৰি দিব। অপেন কৰাৰ পিছত আপোনালোকৰ আগত এনেকুৱা ইণ্টাৰফেচ আহিব। আপোনালোকে কি কৰিব, চিম্পলি আপুনি ওপৰত এটা প্ৰফাইল আইকন দেখাব, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। আপোনালোকে চিম্পলি কি কৰিব, আপোনালোকে এড আনাডাৰ একাউণ্ট বুলি থাকিব, ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত বহুকেইটা অপশ্যন আহিব। আপোনালোকে চিম্পলি গুগল অপশ্যনটোহে ক্লিক কৰিব। এই গুগল অপশ্যনটো ক্লিক কৰাৰ লগে লগে অলপ টাইম লাগিব লোডিং হ'বলৈ। তাৰপিছত আপোনাৰ যদি মোবাইলত বা লক থাকে, সেই লকটো ইয়াত ভেৰিফিকেশ্যন কৰিব লাগিব। যেনেকৈ মোৰ ফিংগাৰ আছিল, ফিংগাৰটো দিয়াৰ লগে লগে নতুন ইণ্টাৰফেচ খোল খাব। ইয়াত কি কৰিব লাগে মই আপোনালোকক কৈছোঁ। ইয়াত আপোনালোকে চিম্পলি আপোনালোকে যদি নতুনকৈ জিমেইল একাউণ্ট খুলিব বিচাৰে, তেনেহ'লে ইয়াত কি কৰিব, ক্ৰিয়েট একাউণ্ট বুলি ক্লিক কৰি দিব। এতিয়া ইয়াত আপোনালোকে যদি কিবা আপোনালোকৰ বিজনেছৰ কাৰণে জিমেইল একাউণ্ট খুলিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে ফৰ ৱৰ্ক অৰ মাই বিজনেছটো ক্লিক কৰিব। আৰু যদি আপোনালোকে পাৰ্চনেল ইউজৰ বাবে খুলিম বুলি ভাবিছে, তেনেহ'লে ওপৰটো ক্লিক কৰিব, ফৰ মাই পাৰ্চনেল ইউজটো ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ হ'ব। আপোনালোকে চিম্পলি আপোনালোকৰ ফাৰ্ষ্ট নেম আৰু লাষ্ট নেমটো আপোনালোকে ইয়াত এণ্টাৰ কৰিব। তেনেকুৱা মই চিম্পলি ধৰি লৈছোঁ ইয়াত কৃষ্ণ দাস। জাষ্ট এক্সাম্পলৰ কাৰণে মই দিছোঁ, দি কাৰণে ইয়াত নেক্সটটো ক্লিক কৰি দিছোঁ। আপোনালোকে আপোনাৰ নেম ফাৰ্ষ্ট নেম আৰু লাষ্ট নেমটো দি কেনে আপোনালোকে নেক্সটটো ক্লিক কৰিব। তাৰপিছত আপোনালোকে ইয়াত ডেট অফ বাৰ্থ দিব। মই ইয়াত জাষ্ট ফৰ এক্সাম্পলৰ কাৰণে দিছোঁ। ইয়াত যেনেকুৱা মই ধৰিলোঁ, ইয়াত আপোনালোকে আপোনালোকৰ জেণ্ডাৰটো চিলেক্ট কৰিব। তাৰপিছত আপোনালোকে আকৌ চিম্পলি নেক্সটটো ক্লিক কৰি দিব। নেক্সটটো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত বহুকেইটা অপশ্যন আহিব। আপোনালোকে কি কৰিব, ইয়াত আপোনালোকে কাষ্টমাইজ কিছুমানৰ ইয়াত আগৰ পৰা খোলা কিছুমান অপশ্যন আহিছে গুগলে দিয়া, আৰু কিছুমানে ইয়াত নতুনকৈ মানে মডিফাই বা কাষ্টমাইজেশ্যন কৰিব পৰা এটা অপশ্যন দিছে। যেনেকৈ ইয়াত মোৰ তাত এতিয়া কাষ্টমাইজ কৰিব পৰা এটা অপশ্যন দিছে। মই ইয়াত চিম্পলি নামটো দিছোঁ কৃষ্ণ দাস, আৰু ইয়াতে আপোনালোকে যিকোনো নম্বৰ 3-4টা আপোনালোকে দি দিব। দি কেনে আপোনালোকে চিম্পলি নেক্সটটো ক্লিক কৰিব। নেক্সটটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ইণ্টাৰফেচ আহিব। আপোনালোকে চিম্পলি ইয়াত আপুনি যি পাছপৰ্ট ৰাখিব বিচাৰে, সেই পাছপৰ্টটো আপোনালোকে দি দিব। মই ইয়াত চিম্পলি পাছপৰ্টটো ইয়াত দি দিছোঁ। পাছপৰ্টটো আপোনালোকে পাছপৰ্ট দিয়াৰ পিছত এনেকুৱা আহিব। ইয়াত ওপৰত আছে এড ফোন নম্বৰ বুলি। আপোনালোকে কি কৰিব, চিম্পলি ইয়াত স্কিপটো কৰি দিব। স্কিপটো কৰিলে কি হ'ব, আপোনাৰ ফোন নম্বৰ নোসোধে। আপোনাৰ কোনো ধৰণৰ ইয়াত ফোন নম্বৰ OTP ভেৰিফিকেশ্যন নালাগে। আপুনি ডাইৰেক্ট বিনা ফোন নম্বৰে আপুনি এটা জিমেইল ক্ৰিয়েট কৰিব পাৰিব। ইয়াত চিম্পলি আকৌ নেক্সটটো ক্লিক কৰিব। নেক্সটটো ক্লিক কৰাৰ লগে লগে আপোনাৰ জিমেইল একাউণ্ট ইয়াত ক্ৰিয়েট হৈ গ'ল ছাকচেছফুলি। কোনো ধৰণৰ ফোন নম্বৰ ভেৰিফিকেশ্যন, OTP ভেৰিফিকেশ্যন নোহোৱাকৈ ইয়াত আপোনাৰ জিমেইল একাউণ্ট এটা ক্ৰিয়েট হৈ গ'ল। ইয়াত মই দেখাই আছোঁ। ইয়াত অলপমান লোডিং ল'ব আপোনাৰ যিহেতু। তাৰপিছত আপুনি কি হ'ব, চিম্পলি বেক আহি যাব। বেক আহি কাৰণে আকৌ আপুনি মেইল এপটো আপোনালোকে অপেন কৰিব। ইয়াত চাওক, মই যিটো একাউণ্ট খুলিছোঁ কৃষ্ণ দাস বুলি যিটো নাম দিছিলোঁ, সেইটো জিমেইল একাউণ্ট ইয়াত ছাকচেছফুলি ক্ৰিয়েট হৈ গ'ল। বন্ধুবান্ধৱীসকল, ভিডিঅ'টো যদি অলপমান ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। আৰু যদি আপোনালোকৰ ইউটিউবৰ লগত জড়িত সকলোবোৰ টিপছ এণ্ড ট্ৰিক্স, অনলাইন আৰ্নিং, ইনফৰমেশ্যন, আপডেট অসমীয়াত জানিব থাকে, তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।